নমস্কাৰ ৱেলকাম টু ই কক্সা আই এম কষ্ট কোটি এণ্ড টুডে উই আৰয়িং টু ষ্টাৰ্ট দ্য ফৰ্থ চেপ্টাৰ অফ ক্লাছ ছেভেন ইংলিছ এণ্ড ডেট ইজ কাইণ্ডনেছ কাইণ্ডনেছ মানেনো কি কাইণ্ডনেছ মানে দয়া এই ছবিখনত তোমালোকে কি দেখা পাইছা দুজন লোক হয়নে কিবা বেচিবলৈ অহা যেন গম পোৱা হয় হয়নে তেওঁলোকে নিজৰ বয় বস্তু এই দুজন মানুহক দেখাই আছে হয়নে এনেকুৱা মানুহ তোমালোকৰ ঘৰলৈ আহেনে বিভিন্ন বয় বস্তু লৈ পেলাই বেচিবলৈ আমি কেতিয়াবা ফেৰিয়ালা বুলিও কওঁ হয়নে তেখেতসকলে কেতিয়াবা বাচন বৰ্তন আনে কেতিয়াবা বিচনা চাদৰ কাপোৰ আৰু কেতিয়াবা মণিমুকুতা এইবিলাকো আনে হয়নে তোমালোকৰ অভিজ্ঞতা কেনেকুৱা এনেকুৱা মানুহৰ লগত যোন যোনে তোমালোকৰ ঘৰলৈ কিবা কিবি বয় বস্তু বেচিবলৈ আহে কেতিয়াবা এনেকুৱা হয় ন তোমালোক শুই আছা এখেতসকল আহি চিঞৰি আছে অকণমান খং উঠে কেতিয়াবা এনেকুৱাও হয় তোমালোকে কিবা এটা কামত ঘৰৰ ভিতৰত ব্যস্ত আছা তেওঁলোকে তোমালোকৰ চোতাললৈ আহি মাতি আছে এই বস্তুটো লওক আহক হয়নে তেতিয়াও অকণমান অসুবিধা হয় কিন্তু কেতিয়াবা এনেকুৱা হৈছে তোমাক কিবা এটা বস্তু দৰকাৰ হৈছে কিন্তু তুমি বজাৰলৈ যাবলৈ সময় পোৱা নাই ঠিক আছে আৰু এওঁলোকে সেই বস্তুটোৱে ঘৰলৈ বেচিবলৈ লৈ আহিছে তেতিয়া মনটো ভাল লাগি যায় অ'হ এতিয়া মই বজাৰলৈও যাব নালাগে মোৰ সময়ো বেলেগকৈ আৰু নষ্ট নহয় হয়নে কেতিয়াবা এনেকুৱা বিক্ৰেতাসকলক তোমালোকে চাহ পানী খুজি পাইছানে বা সুধি পাইছানে আপোনালোকে কিবা খাবনে এনিৱেইজ আমি আজি যোনটো পাঠ পঢ়িম কাইণ্ডনেছ তাতে দুজন কাশ্মীৰী ভেণ্ডাৰ যে এটা পৰিয়ালত তেওঁলোকৰ বয় বস্তু বেচিবলৈ যায় আৰু তেতিয়া কি হয় সেই বিষয়ে পঢ়িম আহাচোন আমি পাঠটি আৰম্ভ কৰোঁ এভৰি ইয়েৰ ৱেন দ্য ৰেইনি চিজন কামছ টু এন এণ্ড এণ্ড উইণ্টাৰ ইজ এবাউট টু বিগিন কৈছে এভৰি ইয়াৰ তাৰমানে প্ৰতি বছৰে ঠিক আছে ৰেইনি ছিজন ইয়াতে বুজাইছে বৰষাকাল ঠিক আছে আৰু উইণ্টাৰ তোমালোকে চবেই জানা শীতকাল কৈছে প্ৰতি বছৰে যেতিয়া বৰষাকাল শেষ হ'বলৈ হয় আৰু শীতকাল আৰম্ভ হ'ব আৰু ঠিক তেনেকুৱা সময়ত কাশ্মীৰী ভেণ্ডাৰ্ছ এৰাই এট দ্য চিটি কাশ্মীৰী ভেণ্ডাৰ্ছ ভেণ্ডাৰ্ছ মানে হ'ল বিক্ৰেতা কাশ্মীৰী বিক্ৰেতাসকল চহৰত আহি উপস্থিত হয় কাশ্মীৰী কোনসকলক আমি কাশ্মীৰী বুলি কওঁ যিসকলে জম্মু এণ্ড কাশ্মীৰত বাস কৰে ঠিক আছে দে ট্ৰেভেল এৰাউণ্ড দ্য চিটি টু চেল দেৰ হেণ্ড ক্ৰাফটেড শ্বলছ পাৰ্চেছ টছ এণ্ড ইভেন কাৰ্পেটছ কৈছে তেওঁলোকে ট্ৰেভেল কৰে ট্ৰেভেল মানে ভ্ৰমণ তেওঁলোকে গোটেই চহৰখন ট্ৰেভেল কৰে বা ঘূৰি ফুৰে তেওঁলোকৰ অনা বয় বস্তুবিলাক বিক্ৰী কৰিবলৈ আৰু তেওঁলোকে কি কি আনে হেণ্ড ক্ৰাফটেড শ্বলছ হাতেৰে বনোৱা শ্বল পাৰ্চ মানি বেগ ব্লেংকেটছ ব্লেংকেটছ মানে আমি যে উৰু কাপোৰ কম্বল সেয়া এণ্ড ইভেন কাৰ্পেটছ কাৰ্পেটছো আনে বেছিভাগ তেওঁলোকে ঠাণ্ডাত পিন্ধিব পৰা গৰম কাপোৰ আনে আৰু সেইকাৰণে জাষ্ট শীতকাল আৰম্ভ হোৱাৰ আগে আগে তেওঁলোকক আমি আমাৰ চহৰবিলাকত দেখা পাওঁ ইটছ এ হাৰ্ড লাইফ ফৰ দিছ ভেণ্ডাৰ্চ আৰু কৈছে যে এই ভেন কাশ্মীৰী ভেণ্ডাৰ্ছসকলৰ জীৱনটো বৰ কঠিন দেয়াৰ হাৰ্ডশ্বিপছ ডিথ দেৰ লং জাৰ্ণি ফ্ৰম কাশ্মীৰ টু দ্য চিটি আৰু তেওঁলোকৰ এই যে ইমান হাৰ্ডশ্বিপছ মানে মই ইয়াতো দিছো অসুবিধা বা কষ্ট তেওঁলোকৰ কষ্ট এই যে দীঘলীয়া এটা যাত্ৰা তোমালোকে কল্পনা কৰাচোন কাশ্মীৰ ক'ত একদম উত্তৰ ফালে হয়নে নহয় আৰু আমাৰ উত্তৰ পূৰ্বলৈও যদি আহে আমাৰ চহৰকেইখনৰ কথাই যদি আমি ভাবো এটা বহুত দীঘলীয়া যাত্ৰা তেওঁলোকে অতিক্ৰম কৰিব লাগে হয়নে চ' কৈছে যে তেওঁলোকৰ এই দীঘলীয়া যাত্ৰাটোতে তেওঁলোকৰ কষ্ট শেষ নহয় বা অসুবিধাৰ শেষ নহয় ইনফেক্ট দীঘলীয়া যাত্ৰাটো আৰম্ভণিহে দে ষ্টে এটিপ হোটেল তেওঁলোকে তাৰমানে কম দামি হোটেলত থাকে বা সস্তীয়া হোটেলত থাকে এণ্ড ৰোম এৰাউণ্ড দ্য চিটি ষ্ট্ৰীটছ অল ডে ৰোম মানে ঘূৰি ফুৰে তেওঁলোকে কম দামী হোটেলত থাকে আৰু অনায় বনাই চহৰৰ যিবিলাক ৰাস্তা তাতে ঘূৰি ফুৰে দে আৰ বেণ্ড বিট দ্য লোড অন দেৰ বেক আমি যদি তেওঁলোকক ভালকে মন কৰো দেখিবা তেওঁলোকৰ পিঠিত এটা বহুত ডাঙৰ বোজা থাকে আৰু সেই বোজাৰ ঠিক আছে ওজনত তেওঁলোকে ইয়াতে এনেকে বেকা হৈ যায় ইমান গধুৰ থাকে তেওঁলোকৰ বোজাটো যে তাৰ ওজনত তেওঁলোক বেণ্ড হৈ যায় শ্বাউটিং দেৰ ৱেৰ দে লুক ফৰ বায়ৰ্ছ আৰু তেওঁলোকে চিঞৰি চিঞৰি কিনোতা বা ইন লছ হাউচ কৈছে মই এই কাশ্মীৰী ভেণ্ডাৰসকলৰ কথা নাজানিলোহেতেন যদিহে মই তেওঁলোকক লগ পোৱাৰ অঞ্চ তাৰমানে সুবিধা নাপালো হয় ব্ৰাদাৰ ইন লাউচাৰ ইন ল আমি আমাৰ ভগ্নীৰ স্বামী তাৰমানে ভণ্টীৰ হাজবেণ্ড বুলিও ভাবিব পাৰো বা আমাৰ বাইদেউৰ হাজবেণ্ড স্বামী অৰ্থাৎ ভিনদৌ বুলি ভাবিব পাৰো আমি ভিনদৌ বুলিয়ে মানি চলিম

ভিন চোতালত বা বাৰাণ্ডাত বহি আছিলো আৰু সেই সময়তে দুজন কাশ্মীৰী ভেণ্ডাৰ আহিছিলে আৰু তেখেতসকলক ফাদাৰ এণ্ড চান দেউতাক আৰু পুত্ৰ যেন দেখাত লাগিছিলে দ্য য়াংগাৰ মেন কেৰিড আ বান্দল অন হিজ বেক ৱাইল দ্য আদাৰ প্ৰেইল এণ্ড অল্ড কল্ড এটেনশ্যন টু দেৱ ইন আফিচিয়েণ্টলি লাউড ভইচ কৈছে মেন যোনজন সৰু আছিলে বা যুৱকজনে কি কৰিছিলে এটা ডাঙৰ বোজা পিঠিত লৈছিলে আৰু আনজনে যাক কি বুলি কৈছে ফ্ৰেইল এণ্ড অ'ল্ড ফ্ৰেইল মানে ইয়াতে দুৰ্বল ঠিক আছে আৰু অ'ল্ড মানে আমি জানো বয়সস্থ চ' আৰু এজন যোনজন অলপ বয়সস্থ আৰু দুৰ্বল আছিলে তেওঁ কি কৰিছিলে ছাফিচিয়েণ্টলি লাউড ভইচত চাফিচিয়েণ্টলি মানে প্ৰচুৰ পৰিমাণে ডাঙৰ ডাঙৰকৈ চিঞৰি চিঞৰি তেওঁলোকৰ বস্তুখিনি বেচিবলৈ চেষ্টা কৰিছিলে এতিয়া তোমালোকৰ ঘৰলৈ এনেকুৱা যদি বিক্ৰেতা আহে তোমালোকে কেনেকৈ গম পোৱা খুব চিঞৰি চিঞৰি নাহে জানো অমুকটো বস্তু লাগে তমুকটো বস্তু লাগে এনেকৈ চিঞৰি চিঞৰি আহে হয়নে নহয় চ' এই দুজন যে আহিছিলে বাপেক আৰু পুত্ৰ দেউতাক আৰু পুত্ৰ ইয়াৰে ভিতৰত দেউতাকে চিঞৰি চিঞৰি তেওঁলোকৰ বয় বস্তুৰ বিষয়ে কৈ মানুহক আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছিল কাশ্মীৰী শ্বলছ কাশ্মীৰী শ্বলছ আৰু তেওঁ কি বুলি চিঞৰে কাশ্মীৰী শ্বলছ কাশ্মীৰী শ্বলছ আই ৱাজ চাৰপ্ৰাইজ ৱেট মাই ব্ৰাদাৰ ইন ল কল দ্য ভেণ্ডাৰ্ছ ইন কৈছে মই ছাৰপ্ৰাইজ হৈছিলোঁ ছাৰপ্ৰাইজ মানে মই আচৰিত হৈছিলোঁ যেতিয়া মোৰ ভিনদোৱে এই দুজন কাশ্মীৰী ভেণ্ডাৰক ভিতৰলৈ মাতি আনিছিলে আই ৱাজ চিয়'ৰ ডেট হি নিডেড নাটিং ফ্ৰম দেম কাৰণ মই শ্বিয়'ৰ আছিলোঁ যে তেওঁ এই ভেণ্ডাৰছসকলৰ পৰা বা এই বিক্ৰেতাসকলৰ পৰা একো নালাগে তেওঁক বাট সি বিগেন একজামিনিং দেৰ শ্বলছ এণ্ড শ্বৰ্ট জেকেটছ কিন্তু ভিন্দৈয়ে তেওঁলোকে অনা শ্বল আৰু শ্বৰ্ট জেকেটছ তাৰমানে চুটি জেকেট বিলাক চোৱা আৰম্ভ কৰি দিলে হিজ ৱাইফ মাই চিষ্টাৰ হু ৱাজ ইন দ্য কিটচেন গড বিজি মেকিং টি আৰু কৈছে যে তেওঁৰ তেওঁৰ পত্নী তাৰমানে অৰ্থাৎ মোৰ বাইদেউ তেওঁ লগে লগে চাহ বনোৱা আৰম্ভ কৰি দিলে পাকঘৰত শ্বি নিউ ডেট হাৰ হাজবেণ্ড উইড নট বাই এনিথিং ফ্ৰম ভেণ্ডাৰছ আৰু মোৰ বাইদেউ জানিছিলে বা তেওঁৰ পত্নীও জানিছিলে যে ভিনীয়েকে একো বস্তু ভেণ্ডাৰ্ছৰ পৰা নিকিনে আই ফেল চৰি ফৰ ডেম আৰু মোৰ তেখেতসকলৰ কাৰণে বেয়া লাগিছিলে কাৰ কাৰণে বেয়া লাগিছিলে এই কাশ্মীৰী বিক্ৰেতাসকলৰ কাৰণে ৱেন মাই ব্ৰাদাৰ ইন লি টু বাই চামথিং আই পলাইটলি ডিক্লাইন ভিণ্ডই যেতিয়া মোক কৈছিলে যে কিবা কিনিবা নেকি তেতিয়া মই পলাইটলি ডিক্লাইন কৰিছিলো পলাইটলি মানে ভদ্ৰভাৱে বা নম্ৰভাৱে মই মানা কৰি দিছিলো ডিক্লাইন কৰি দিছিলো হি দেন ষ্টাৰ্টেড চেটিং উইথ দ্য ভেণ্ডাৰ ফেমিলিজ এণ্ড দেৰ হোমলেণ্ড আৰু লাহে লাহে ভিনদৈ তেওঁলোকৰ লগত কথা আৰম্ভ কৰিলে চেট কৰা আৰম্ভ কৰিলে ঠিক আছে কাৰ কাৰ বিষয়ে তেওঁলোকৰ পৰিয়ালৰ বিষয়ে ফেমিলিজ আৰু হোমলেণ্ড হোম মানে ঘৰ লেণ্ড মানে মাটি চ' হোমলেণ্ড মানে গৃহভূমি কাশ্মীৰী ভেণ্ডাৰ্ছসকলৰ গৃহভূমি আৰু তেওঁলোকৰ পৰিয়ালৰ বিষয়ে ভিনদৈত কথা পতা আৰম্ভ কৰি দিছিলে এছ ডে নেৰেটেড দ্য ডিটেইলছ অফ দেৰ ডিফাৰেণ্ট লাইফ আই ফেল ছেড এণ্ড গিল্টি এট বিং আ পাৰ্টি টু ছচ বিহেভিয়াৰ কৈছে তেওঁলোকে যেতিয়া নিজৰ বিভিন্ন জীৱনৰ কথা আৰম্ভ কৰিলে ঠিক আছে আৰু কোৱা আৰম্ভ কৰিলে নেৰেটেড মানে বৰ্ণনা কৰা আৰম্ভ কৰিলে আই ফেল ছেড এণ্ড গিল্টি চেড মানে দোষ আৰু গিল্টি মানে হ'ল দোষী তেতিয়া আমাৰ লেখকে তেনেকুৱা এটা আচৰণৰ পক্ষ হোৱা পাই আৰু অপৰাধী যেন অনুভৱ কৰিলে কিয়নো কাশ্মীৰী ভেণ্ডাৰসকলক মাতি আনিছে জানে যে ভিনীয়েকে একো নলয় তাৰপিছতো তেওঁলোকৰ সময় নষ্ট কৰা নিচিনা হোৱা নাই জানো আৰু যদি বেলেগ ক'ৰবাত গ'লহেঁতেন হয়তো তেওঁলোকৰ এটা দুটা বস্তু বিক্ৰী গলোহেতেন হয়নে সেই কথাটো ভাবি ভাবিয়ে লেখকৰ মনটো বেয়া লাগিছিলে আৰু নিজকে উড বি হাংৰি সেই তেনেকে আমাৰ লেখকে মনত সেইখিনি কথা চলি আছিলে আৰু তেতিয়াই হঠাতে ভিনীয়েকে নিজৰ পত্নীক এই কাশ্মীৰী ভেণ্ডাৰ্ছসকলক কিবা খাবলৈ দিবলৈ মাতিলে হা আৰু কলে যে তেওঁলোকে চাগে তেওঁলোকৰ চাগে ভোক লাগিছে বাৰাণ্ডা আৰু তেতিয়া এই লেখকৰ বায়েকে ততাতয়াকে কিছু খাদ্য আনি বাৰাণ্ডাত উলিয়াই দিলে দা ভেণ্ডাৰটেড ইনিচিয়েলি বাট এগ্ৰী টু ইট ৱেড মাই ব্ৰাদাৰ ইন লেট ইয়াতে কৈছে যে এই কাশ্মীৰী বিক্ৰেতাসকলে হেজিটেইটেড হেজিটেইটেড মানে প্ৰথমতে সংকোচ কৰিছিল ইনিচিয়েলি আৰম্ভণিতে আৰম্ভণিতে বিক্ৰেতাসকলে সেই আনি দিয়া খাদ্যখিনি গ্ৰহণ কৰিবলৈ সংকোচ কৰিছিলে বাট এগ্ৰী টু ইট ৱে মাই ব্ৰাদাৰ ইন লেড ইনচিষ্টেড মানে ইয়াতে জোৰ কৰা কিন্তু যেতিয়া লেখকৰ ভিনীয়েকে খুব জোৰ কৰিলে তেওঁলোক সেই আহাৰখিনি গ্ৰহণ কৰিবলৈ মান্তি হ'ল আফটাৰ আহাৰ ডি মিল দেং টু ব্ৰিং বেটাৰ থিংছ নেক্সট ইয়াৰ আৰু খোৱা বোৱা শেষ হোৱাৰ পিছত তেওঁলোকে গুচি গল এইটো প্ৰতিশ্ৰুতিৰে যে অহা বছৰ বস্তু মাই ব্ৰাদাৰ ইন লু মি আৰু তেওঁলোক যোৱাৰ পিছত ভিণ্ডৈ মোৰ লগত কথা পাতিছিলে কি কৈছিলে শুনোৱা আই ৱেল এৱেৰ অফ দ্য হাৰ্ডশ্বিপ ফেচ বাই দিছ কাশ্মীৰী ভেণ্ডাৰ্ছ হি ছে এই কাশ্মীৰী ভেণ্ডাৰসকলে পোৱা অসুবিধা দুখ কষ্ট বা তেওঁলোকৰ সেই কঠিন জীৱনৰ কথা মই অৱগত এজ আই লুক ডেট হিম ষ্টিল কনফিউজ এনেকৈ শুনাৰ পিছত লেখক আৰু কনফিউজ হ'ল কনফিউজ মানে ইয়াতে বিমূৰত পৰা মেমিং তেওঁলোকে ৰাতিপুৱাই এসাঁজ খায় আৰু বাকী গোটেই দিনটো তেওঁলোকে ভোকে পিয়াহে গোটেই চহৰখন ঘূৰি ফুৰে খোজকাঢ়ি ঠিক আছে ৱেন আই চেম আই ৱান টু অফাৰ দেম ফুড মই যেতিয়া তেখেতসকলক প্ৰথম দেখিছিলো তেতিয়াই মই তেখেতসকলক আহাৰ দিবলৈ বিচাৰিছিলোঁ দে হেভ দেউতা তেওঁলোকৰ প্ৰাইড আছে সন্মান আছে দে উড নেভাৰ একচেপ্ট এনিথিং আনলেছ আই প্ৰিটেণ্ডেট আই ৱাজ ইণ্টাৰেষ্টেড ইন দেৰ ৱেৰ কৈছে তেওঁলোকে মোৰ পৰা কেতিয়াও আহাৰ গ্ৰহণ নকৰিলেহেঁতেন যদিহে মই তেওঁলোকৰ বয় বস্তুত আগ্ৰহী হোৱা ভাও নধৰিলোহে ভাও ধৰা চ' আই হেভ টু মেক দ্য অফাৰ অফ দ্য ফুড লুকড আণ্ড ব্লেণ্ড কৈছে যে মই তেওঁলোকক দেখাৰ লগে লগে মোৰ মনলৈ এইটো কথা আহিছিলে যে এওঁলোকক মই এসাঁজ খাবলৈ দিম কিন্তু মই তেওঁলোকৰ আগত এইটো পৰিকল্পিত বুলি দেখাব নোৱাৰো সেইকাৰণে মই তেওঁলোকক মাতি আনি তেওঁলোকৰ বয় বস্তু চাই মেলি তেওঁলোকৰ আত্মসন্মানক হানি নোহোৱাকে এসাঁজ খুৱালো বুজি পালানে নেক্সট টাইম তোমালোকৰ ঘৰলৈ এনেকে বিক্ৰেতা আহিলে চাহ পানী সুধিবানে কিবা এটা খাবলৈ দিবানে এনিৱেইজ আশা কৰো তোমালোকে পাঠটো বুজি পাইছা আমি এতিয়া কেইটামান প্ৰশ্ন উত্তৰ আলোচনা কৰিম ৱেন ডু দ্য কাশ্মীৰ বিক্ৰেতাসকল কেতিয়া চহৰলৈ তেওঁলোকৰ বয় বস্তু বেচিবলৈ আহে বিগিনিং অফ দ্য ৰেইনি চিজন যেতিয়া তোমাৰ বৰষাকাল আৰম্ভ হয় এণ্ড অফ উইণ্টাৰ ছিজন যেতিয়া শীতকাল শেষ হয় স্প্ৰিং এণ্ড অফ ৰেইনি চিজন এণ্ড বিগিনিং অফ উইণ্টাৰ চিজন যেতিয়া বৰ্ষাকাল শেষ হয় আৰু শীতকাল আৰম্ভ হ'ব হয় চ'ৰ ইজ আশ্মীৰৰ পৰা বেলেগ বেলেগ চহৰলৈ কোনে ভ্ৰমণ কৰে বা যাত্ৰা কৰে ব্ৰাদাৰ ইন লিনদেউ ব্ৰাডাৰ ইন লাইফ তাৰমানে ভিনদেউৰ পত্নী অথাৰ লেখক এই গোটেই কাহিনীটো দ্য অথৰ লেখক লেখকৰ পতি অথৰ্ছ ৱাইফ ব্ৰাদাৰ ইন লিনদেউ কাশ্মীৰী ভেণ্ডাৰ ব্ৰাদাৰ ইন লেংক ইউ